আৰু ইয়াত আহি ধুনীয়া বস্তু এটা দেখা পাইছো মাৰ কাৰণে মায়ে বহুত ভাল পায় বস্তুটো কচু ধুনীয়া লাগে বগৰী টেঙা দিয়ে আৰু ধনিয়া পাত দিলে কি মস্তি লাগে হে গাইজ গুড মৰ্ণিং আৰু ৰাতিপুৱা মই এজেগাত আহিলোঁ ক'ত আহিছোঁ মই দেখাই আছোঁ বাৰু বিশেষ কাম এটা কাৰণে মই আহিছিলোঁ আধাৰখিলা এখন লিখিব কৈছিলে বাট মই সেইখন লিখি আছোঁ লিখি হৈ গ'ল এইখন আধাৰখিলা মোক লিখিব দিছিলে লিখি হ'ল আৰু ইয়াত আহি ধুনীয়া বস্তু এটা দেখা পাইছোঁ মই মোৰ কাৰণে নহয় মই বাৰু মাৰ কাৰণে মায়ে বহুত ভাল পায় বস্তুটো সেইবাবে মই এতিয়া বস্তুটো লৈ যাম কি বস্তু মই দেখাই আছোঁ বাৰু মোৰো বহুত প্ৰিয় বস্তু মা কিন্তু বিশেষকৈ মাৰ বেছি প্ৰিয় বস্তু মই চালক কি বস্তু মই দেখাই আছোঁ ইয়াত দেখিছে ধুনীয়া ধুনীয়া কচু একদম আগ কচু ওলাইছে সেয়া আৰু চাক ইমান কুমলীয়া কচু ওলাইছে মা খাই বহুত ভাল পায় একদম মানে ক'বই নালাগে মাৰ প্ৰিয় মানে এই খাদ্যটো কচু চ' ভাবিলোঁ কচুখিনি লৈ যাম মায়ো একদম আজি পূৰা ধুনীয়াকৈ ভাতকেইটা খাব কোনে কোনে কচু পাত কচু খাই ভাল পায় মোক কমেণ্ট কৰি জনাব একদম মোৰ কাৰণে মোৰ প্ৰিয় দেই মোৰ কাৰণে বিশেষকৈ মাৰ কাৰণে প্ৰিয় মায়ে ধুনীয়াকৈ একদম এনে কচু বনালে এক কাঁহী ভাত খাই দিব মায়ে এনেকুৱা মানে চ' লৈ যাওঁ এতিয়া মই ছিঙো বেছি দেৰি নকৰি একদম কেমেৰাটো ধুনীয়াকৈ থৈ লওঁ পৰি গৈছিল কেমেৰাটো কাৰণ মোৰ লগত কোনো নাই অকলে আছিলে সেইকাৰণে ধুনীয়াকৈ একদম কেমেৰাটো থৈ এতিয়া মই পূৰা একদম কচু কাটন দিম আৰু আমাৰ মা যেন এনেকুৱা ভাল পায় ক'বই নালাগে মানে মাছ মাংস নালাগেই নহ'লেও হ'ব মানে এনেকুৱাই ভাল পায় দেখিছে ইমানখিনি পালোঁ একদম ধুনীয়াকৈ এতিয়া বেগত সুমুৱাই লৈ যাওঁ আজি চাগে ঘৰত চবৰে ভাত এমুঠি বেছি যাব চাগে পেটত তামাম ভাল পায় মানে ঘৰৰ মানুহে তামাম ভাল পায় আৰু ধুনীয়াকৈ লৈ ল'লোঁ আৰু এতিয়া ঘৰত যাওঁ আৰু মাক ছাৰপ্ৰাইজটো দিমগৈ আৰু ছাৰপ্ৰাইজ বুলিয়ে ক'ব লাগিব কাৰণ খুব ভাল পায় একদম আৰু ক'ব আৰু নানিলি কিয় আৰু কেইটামান নানিলি কিয় এনেকৈহে ক'ব কচু ল'লোঁ আকৌ এদিন বিচাৰিব দিব মোক কচু সেইটো খাটাং মই জানোৱেই চ' এতিয়া যাওঁ মাইক দিমগৈ মাইক কি কৰে সেইটো চাওঁ অলপ ভাল বস্তু এটা লৈ আহিছোঁ মই কেনেকৈ গম পালে মানে হেৰিখন এই লিখি আছিলোঁ ইমান সৰু সৰু কচু কোমলীয়া মই কৈছোঁ আৰু খুজিব আছে এনেকুৱা হেৰি দিব দেই এই হেৰি বগৰী দিব দেই নবৌ খাই কেনেকুৱা লাগে কচু ধুনীয়া লাগে বগৰী টেঙা দিয়ে আৰু ধনিয়া পাত দিলে কি মস্তি লাগে টেষ্টি লাগিব মই কচু বিচাৰিবলৈহে পঠিয়াইছিলো এতিয়া মই গম পাইছোঁ মই ভাবিছোঁ একদম নিলে আৰু ভাল পাবই মই ছিঙি আনিছোঁ কাক পুখুৰী পাত ধৰিছে 2,000 years later. কচু নে কেনেকুৱা লাগিছে অ' গেম খাইছা কেনেকুৱা লাগে খজুৱাইছে নেকি এয়া মই আনা কচু মই আনা গম পাইছা নাই মই